আজি মানুহ দেখিছো আমি চাৰিওফালে মানুহ দেখিছো মানুহৰ মাজত কোনো ধৰ্ম দেখা নাই কোনো জাতি দেখা নাই সমগ্ৰ অসমখনতে মানুহ দেখিছোঁ আৰু মানুহৰ বাবে আমি কাম কৰিবই হয় আপোনালোকে চাওক উজনি নামনি বৰা ব্ৰহ্মপুত্ৰ সকলোতে অখিল গগৈ ডাঙৰীয়াক মানুহে দিয়া মন আমি দেখাই আছো আপোনালোকে চাওক স্ক্ৰীণত আমি দেখাই আছো অখিল গগৈ ডাঙৰীয়াক এবাৰ চুই চাবৰ বাবে অখিল গগৈ ডাঙৰীয়াক এবাৰ লগ পাবৰ বাবে মানুহৰ হেঁপাহ মানুহৰ মৰম আৰু এই মৰমখিনিকে লৈ সমগ্ৰ অসমৰ উজনি নামনি বৰাক ব্ৰহ্মপুত্ৰ সকলোতে অখিল গগৈ ডাঙৰীয়াই ঘূৰি ফুৰিছে আৰু ৰাইজক ৰাইজৰ দলৰ অনাগতৰ ভৱিষ্যতৰ পৰিকল্পনাৰ কথা কৈ ফুৰিছে বিগত দিনসমূহত আপোনালোকে দেখিছে যে অখিল গগৈ ডাঙৰীয়াই কি ধৰণে মানুহৰ মাজত মানুহক ভাল পোৱা কথাবোৰ কৈছে সকলো জাতি জনগোষ্ঠীৰ ভাষা বৰ্ণৰ মানুহৰ সমমৰ্যাদা সম অধিকাৰৰ কথা কৈছে সকলো মানুহে যাতে সন্মান সহকাৰে আমাৰ অসমত জীয়াই থাকিব পাৰে তাৰ কথা অখিল গগৈ ডাঙৰীয়াই মানুহৰ আগত চিঞৰি চিঞৰি কৈছে সকলো জাতি এক হওক অসমীয়া এক হওক হিন্দু মুছলমান এক হওক আৰু খেচিবাদী বিজেপিক অসমৰ ৰাজনীতিৰ পৰা আঁতৰাই দিছে এই শ্লোগান লৈ সমগ্ৰ অসমত অখিল গগৈ ডাঙৰীয়াই ঘূৰি ফুৰিছে আৰু ৰাইজৰ দলে যিহেতু কৈ আছে অখিল গগৈ ডাঙৰীয়াই কৈ আছে আমি এখন নতুন অসম যিখন অসমত হিন্দু মুছলমানৰ নামত যি ৰাজনীতি চলি আছে জাতি ধৰ্মৰ নামত যি ৰাজনীতি চলি আছে এই ৰাজনীতিত নোহোৱা কৰি সকলো মানুহৰ মাজত একতা মৰম আৰু উন্নয়নৰ কথাবোৰ থাকিব উন্নয়নৰ ৰাজনীতি কৰিব কাৰণে ৰাইজৰ দল আত্মপ্ৰকাশ হৈছে আৰু ৰাইজৰ দলে অসমখনক এটা নতুন দিশত লৈ যোৱা পৰিকল্পনা হৈছে যিটো দিশত অসমতে অসমীয়া যুৱক যুৱতীসকলে স্থায়ী সংস্থাপন পাব অসমতে অসমীয়া যুৱক যুৱতীসকলে নিবনুৱা হৈ থাকিব নালাগে বহিৰাজ্যতকৈ অসমীয়া যুৱক যুৱতীসকলে কৰ্মৰত অৱস্থাত থাকিব নালাগে সকলোকে অসমতে উন্নয়নমুখী কৰিবৰ বাবে সকলোকে অসমতে সুস্থন দিবৰ কাৰণে ৰাইজৰ দলে বিশেষ আঁচনি পৰিকল্পনা কৰিছে ৰাইজৰ দলে সকলো যুৱক যুৱতীক সকলো কৃষক শ্ৰমিকক উপাদানমুখী কৰিবৰ কাৰণে চেষ্টা কৰিছে আৰু সেই পৰিকল্পনা ইতিমধ্যে ৰাইজৰ দলে লৈছে আৰু তাকে লৈ ৰাইজৰ দলে সমগ্ৰ অসমৰ মানুহক একত্ৰিত কৰিব খুজিছে আপোনালোকে আমাক আপোনালোকৰ মতামতসমূহ জনাব আমি মানুহ দেখিছোঁ আমি চাৰিওফালে মানুহক বুজিছোঁ আমি মানুহক লৈ যি উন্নয়নৰ ৰাজনীতি কৰিছোঁ এই উন্নয়নৰ ৰাজনীতিক আপোনালোকে কেনেধৰণে বিবেচনা কৰিব আমি জাতি ধৰ্ম বৰ্ণ ভাষা সকলো মানুহক একত্ৰিত কৰি আমি অসমখন নতুন দিশত লৈ যাব খুজিছোঁ এখন নতুন অসম গঢ়িব খুজিছোঁ যিখন অসমত সকলো মানুহে সম অধিকাৰে জীয়াই থাকিব পাৰিব সকলো মানুহৰ মাজত হিংসা ভাৱ নাথাকিব তেনেকুৱা এখন অসম গঢ়িব খুজিছোঁ যিখন অসমত সকলো মানুহে কৰ্মমুখী হ'ব উন্নয়নৰ কথা চিন্তা কৰিব তেনেকুৱা এখন অসম আমি অনাগত দিনত পৰিকল্পনা কৰিছোঁ আৰু ৰাইজৰ দলে অখিল গগৈ ডাঙৰীয়াৰ নেতৃত্বত নতুন অসম গঢ়িবৰ কাৰণে ৰাইজক সহযোগ কৰিবৰ বাবে আহ্বান জনাইছে